এতিয়া মূলত মাত্ৰ এটা আছে কণী, কিন্তু সদায় দুটাকৈ কণী পাৰি আছে মোৰ বৰ্তমান। তো অহাকালিলৈকে মই আৰু দুটা দিম, তো তিনিটা হ'ব, এনেকৈ 10টামান কণী মই ইয়াতে কণীৰ পৰা কইল বাৰ্ড বনাব পাৰিম। মানে ঘৰতে আপুনি ইনকিউবেটৰ ঠিক নহয় আৰু, বাট ঘৰতে এনেকৈ জগাব পাৰে আপুনি পোৱালি কণীৰ পৰা। ইয়াৰ কাৰণে বাল্ব এটা লাগিব, হাৰিলে 100 ৱাটৰ বাল্ব দিব। বৰ্তমান মই এইটো 10 ৱাটৰ বা 9 ৱাটৰ বাল্ব দিছোঁ, আৰু তলত অকণমান পানী দিনকৈ দিব, বাতি এটাতকৈ পৰিবলৈ নিদিব, ইয়াত অলপমান পৰিছে বা সেইখিনি মই এতিয়া উলিয়াই দিম। এনেকুৱা কাৰ্টুন এটা আপুনি বনাই ল'ব, আৰু টেম্পাৰেচাৰটো মাজে মাজে ঠিক কৰি থাকিব। টেম্পাৰেচাৰটো 30ৰ পৰা 40 ডিগ্ৰী ভিতৰত থাকিলে ভাল। তো মই অলপ পিছত ইয়াতে 10 ৱাটৰ বাল্ব এটা, কি বুলি কয়, 30 বা 40 ৱাটৰ বাল্ব এটা লগাম, আৰু টেম্পাৰেচাৰটো ইমান থাকিব লাগে, আৰু মাজে মাজে জুখি থাকিব। আৰু ইয়াতে বতাহ পাৰিবৰ কাৰণে দুটা হ'ল কৈ দিছোঁ সৰু সৰু, তোমাৰ আপোনালোকক জনাই থাকিম মোৰ কণীৰ পৰা বতা চৰাই হ'লনে নাই পিছত। ধন্যবাদ।